আপোনালোকে জানে যে অসমত আমাৰ বহুতখিনি ধৰ্মীয় সংখ্যালঘু বা মুছলমান লোক আছে আৰু ইয়াৰ ভিতৰত কিছুমান আমাৰ মাজত মুছলিম লোক আছে যি বিভিন্ন সময়ত অসমলৈ মাইগ্ৰেট কৰিছিল যাক আমি অধিভাষী মুছলমান বুলি কওঁ কিন্তু তাৰ বিপৰীতে অসমৰ মাটিৰ লগতে নিবিড়ভাৱে জড়িত হৈ থকা কেইবাটাও মুছলমান সম্প্ৰদায়ৰ জাতিয়ে বা মুছলমান সম্প্ৰদায়ৰ কেইটামানো কেইবাটাও গোষ্ঠীয়ে তেওঁলোকে নিজৰ সাংস্কৃতিক পৰিচয় অক্ষুণ্ণ ৰখাৰ বাবে এক দীঘলীয়া সংগ্ৰাম কৰি আহিছে অসম চৰকাৰে এই দীঘলীয়া সংগ্ৰামখনক স্বীকৃতি দি আমি এই জনগোষ্ঠীসমূহক ইণ্ডিজেনাছ আছামিজ মুছলিম বা খিলঞ্জীয়া অসমীয়া মুছলমানৰ আমি সংজ্ঞাত তেখেতসকলক সমাহিত কৰিছোঁ ইয়াৰ নেক্সট পৰ্যায়ত এই খিলঞ্জীয়া অসমীয়া সমাজখনৰ লোকপিয়ল আৰু তেওঁলোকৰ আৰ্থ সামাজিক বিকাশৰ বাবে চৰকাৰে আৰু প্ৰয়োজনীয় পদক্ষেপসমূহ গ্ৰহণ কৰিব অসমতো খিলঞ্জীয়াৰ সংজ্ঞাটো নালাগে নহয় আমি আহোম কছাৰী মৰাণ মটক আমিয়ে খিলঞ্জীয়াৰ সংজ্ঞা এটা কিয় লাগে মই নাভাবোঁ মইতো আছোকো বিভিন্ন সময়ত জনাইছোঁ আইনৰ কাৰণে সংজ্ঞা লাগে কিন্তু অসমৰ খিলঞ্জীয়া কোন বুলি সংজ্ঞা বিচাৰি আমি বিষয়টো কমপ্লিকেটেড কৰি আছোঁ এক অংশক বাদ দিলে আমি সকলোৱে খিলঞ্জীয়া গতিকে এইটোকে মই চিম্প্লিফাই কৰি দিলোঁ মৰাণ মটক আহোম কোচ কলিতা আমিয়ে খিলঞ্জীয়া হয় নহয় আইনগত সুৰক্ষা সাংবিধানিক সুৰক্ষাৰ বাবে কিবা ডেফিনেশ্যনৰ প্ৰয়োজন হ'ব পাৰে কিন্তু খিলঞ্জীয়া অসমীয়া কোন বুলি ক'লেতো অসমৰ বুৰঞ্জী পঢ়িলে 100 বছৰ আগতে কোন আছিল আমিতো নিজেই গম পাওঁ সেইটো আৰুতো তাৰ যিটো আৱেগিক সূত্ৰ বা যিটো এক প্ৰকাৰ যিটো সৰ্বজন গৃহীত সেই সূত্ৰৰ কাৰণেতো বিতৰ্ক নালাগে লিগেল ডেফিনেশ্যনৰ কাৰণে আলাপ আলোচনাৰ বেলেগ কথা আপোনালোকে জানে যে অসমত আমাৰ বহুতখিনি ধৰ্মীয় সংখ্যালঘু বা মুছলমান লোক আছে আৰু ইয়াৰ ভিতৰত কিছুমান আমাৰ মাজত মুছলিম লোক আছে যি বিভিন্ন সময়ত অসমলৈ মাইগ্ৰেট কৰিছিল যাক আমি অধিভাষী মুছলমান বুলি কওঁ কিন্তু তাৰ বিপৰীতে অসমৰ মাটিৰ লগতে নিবিড়ভাৱে জড়িত হৈ থকা কেইবাটাও মুছলমান সম্প্ৰদায়ৰ জাতিয়ে বা মুছলমান সম্প্ৰদায়ৰ কেইটামানো কেইবাটাও গোষ্ঠীয়ে তেওঁলোকে নিজৰ সাংস্কৃতিক পৰিচয় অক্ষুণ্ণ ৰখাৰ বাবে এক দীঘলীয়া সংগ্ৰাম কৰি আহিছে অসম চৰকাৰে এই দীঘলীয়া সংগ্ৰামখনক স্বীকৃতি দি আমি এই জনগোষ্ঠীসমূহক ইণ্ডিজেনাছ আছামিজ মুছলিম বা খিলঞ্জীয়া অসমীয়া মুছলমানৰ আমি সংজ্ঞাত তেখেতসকলক সমাহিত কৰিছোঁ ইয়াৰ নেক্সট পৰ্যায়ত এই খিলঞ্জীয়া অসমীয়া সমাজখনৰ লোকপিয়ল আৰু তেওঁলোকৰ আৰ্থ সামাজিক বিকাশৰ বাবে চৰকাৰে আৰু প্ৰয়োজনীয় পদক্ষেপসমূহ গ্ৰহণ কৰিব অসমতো খিলঞ্জীয়াৰ সংজ্ঞাটো নালাগে নহয় আমি আহোম কছাৰী মৰাণ মটক আমিয়ে খিলঞ্জীয়াৰ সংজ্ঞা এটা কিয় লাগে মই নাভাবোঁ মইতো আছোকো বিভিন্ন সময়ত জনাইছোঁ আইনৰ কাৰণে সংজ্ঞা লাগে কিন্তু অসমৰ খিলঞ্জীয়া কোন বুলি সংজ্ঞা বিচাৰি আমি বিষয়টো কমপ্লিকেটেড কৰি আছোঁ এক অংশক বাদ দিলে আমি সকলোৱে খিলঞ্জীয়া গতিকে এইটোকে মই চিম্প্লিফাই কৰি দিলোঁ মৰাণ মটক আহোম কোচ কলিতা আমিয়ে খিলঞ্জীয়া হয় নহয় আইনগত সুৰক্ষা সাংবিধানিক সুৰক্ষাৰ বাবে কিবা ডেফিনেশ্যনৰ প্ৰয়োজন হ'ব পাৰে কিন্তু খিলঞ্জীয়া অসমীয়া কোন বুলি ক'লেতো অসমৰ বুৰঞ্জী পঢ়িলে 100 বছৰ আগতে কোন আছিল আমিতো নিজেই গম পাওঁ সেইটো আৰুতো তাৰ যিটো আৱেগিক সূত্ৰ বা যিটো এক প্ৰকাৰ যিটো সৰ্বজন গৃহীত সেই সূত্ৰৰ কাৰণেতো বিতৰ্ক নালাগে লিগেল ডেফিনেশ্যনৰ কাৰণে আলাপ আলোচনাৰ বেলেগ কথা